সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি কাকলো উচ্চতম ন্যায়ালয়ে জারি নকৰিলে স্থগিতাদি কেন্দ্ৰক তিনি সপ্তাহৰ ভিতৰত শপতনামা দাখিলৰ নিৰ্দেশ একেলগে 237খন আবেদনৰ শুনানি সুপ্ৰিম কোৰ্টৰ আছো এ জে ৱাই চি পিও কৰিছিল আবেদন স্থগিতাদেশৰ আবেদন কৰিছিল এপিচিচিও হাইলাকান্দি পাৰ্লাৰৰ ভিতৰত মৃতদেহ উদ্ধাৰ সূৰ্য মাৰ্কেটৰ ৰিলায়েন্স ইউনিসেক্স পাৰ্লাৰত এটা বাকচৰ ভিতৰত উদ্ধাৰ হোৱা মৃতদেহটো পাৰ্লাৰখনৰ গৰাকী উত্তম ছিলৰ মঙলবাৰে পুৱা পাৰ্লাৰ খুলোতে কৰ্মচাৰীয়ে দেখে মৃতদেহটো মহানগৰী খানাপাৰাত গ্ৰীণ বাছৰ খুন্দাত এজনৰ মৃত্যু মৃত লোকজনৰ নাম হৈছে হিতেশ কলিতা বাছ চালকৰ ভুলৰ বাবে দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ মঙলবাৰে পুৱাৰ ভাগতে সংঘটিত এই দুৰ্ঘটনা ইতিমধ্যে আৰক্ষী উপস্থিত হৈ লোকজনৰ মৃতদেহ উদ্ধাৰ কৰাৰ লগতে জব্দ কৰিছে গ্ৰীণ বাছখন চলিত মাহৰ অন্তিম দেওবাৰে খোলা থাকিব কাৰ্যালয় ইষ্টাৰ শনিবাৰ আৰু গুড ফ্ৰাইডে দিনাও খোলা থাকিব কাৰ্যালয় 31 মাৰ্চত অন্ত পৰিব চলিত বিত্তীয় বৰ্ষ সেইবাবে 29, 30 আৰু 31 মাৰ্চত কাৰ্যালয় খোলা ৰখাৰ নিৰ্দেশ কেন্দ্ৰীয় বিত্ত মন্ত্ৰালয় পূৰ্বে মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী বিধি উলংঘা কৰিছে এই বিস্ফোৰক অভিযোগ বিধায়ক ৰকিবুল হুছেইনৰ কংগ্ৰেছৰ 14জন প্ৰাৰ্থীৰ ভিতৰত এজনৰ বাহিৰে বাকী কেইজন বিজেপিলৈ লৈ যাব কৈছিল মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী বিধি বলবৎ হোৱাৰ পাছত মুখ্যমন্ত্ৰীয়ে এনে মন্তব্য নিৰ্বাচনী বিধি উলংঘা কৰা বুলি দাবী ৰকিবুল হুছেইনৰ যোৰহাটত গৌৰৱ গগৈ 3 লাখ ভোটত হাৰিব বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্য সন্দৰ্ভত ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া পদমৰ্যাদা অনুসৰি মুখ্যমন্ত্ৰীয়ে কথা কোৱা উচিত বুলি কটাক্ষ চামগুৰি ভটিয়াখালীত সমূহীয়া ইফতাৰত অংশগ্ৰহণ কৰি ৰকিবুল হুছেইনে প্ৰকাশ কৰে প্ৰতিক্ৰিয়া মঙলবাৰে দিল্লীৰ মুখ্য কাৰ্যালয়ত কংগ্ৰেছ ৱৰ্কিং কমিটিৰ বৈঠক অনুষ্ঠিত হয় কেইবাগৰাকীও শীৰ্ষ নেতাৰ উপস্থিতিত লোকসভা নিৰ্বাচনৰ ইস্তাহাৰ সন্দৰ্ভত বৈঠকত আলোচনা কৰা হয় কংগ্ৰেছ দলটোৱে ইতিপূৰ্বে ইস্তাহাৰ প্ৰস্তুতৰ বাবে জ্যেষ্ঠ নেতা পি চিদাম্বৰমৰ নেতৃত্বত এখন কমিটি গঠন কৰি দিছিল পি চিদাম্বৰমে জনোৱা অনুসৰি সমাগত নিৰ্বাচনৰ বাবে কংগ্ৰেছৰ ইস্তাহাৰ হ'ব সাধাৰণ লোকৰ বাবে ইস্তাহাৰ নিৰ্বাচন কমিটিৰ বৈঠক শেষ হোৱাৰ পাছতে স্পষ্ট হ'ব লক্ষীমপুৰৰ কংগ্ৰেছ পাৰ্টীৰ নাম অৱশ্যে শেহতীয়াকৈ প্ৰাৰ্থিত্ব দৌৰত ৰাণী নৰহতকৈ আগবাঢ়ি আছে উদয় শংকৰ হাজৰিকা দিল্লীৰ 24 আকবৰ ৰোডৰ কংগ্ৰেছ মুখ্য কাৰ্যালয়ত চলি আছে নিৰ্বাচন কমিটিৰ বৈঠক এই বৈঠকত চূড়ান্ত হ'ব লক্ষীমপুৰৰ সমষ্টিৰ প্ৰাৰ্থীৰ নাম বুধবাৰে কংগ্ৰেছৰ বৃহৎ যোগদান কাৰ্যসূচী জিতেন্দ্ৰ সিঙৰ উপস্থিতিত বিভিন্ন দলৰ 300 শতাধিক নেতাকৰ্মীয়ে যোগদান কৰিব কংগ্ৰেছত বিজেপি ত্যাগ কৰি কংগ্ৰেছী হ'ব আমিনুল হক লস্কৰ বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ সোণাই সমষ্টিৰ প্ৰাক্তন বিধায়ক আমিনুল হক লস্কৰ বুধবাৰে এ আই ডি এফৰ নেতা ৰাজীৱ আহমেদেও যোগ দিব কংগ্ৰেছত বিগত বিধানসভা নিৰ্বাচনত বাগবৰা প্ৰাৰ্থী আছিল ৰাজীৱ আহমেদ ৰাজীৱ ভৱনৰ বৃহৎ যোগদান কাৰ্যসূচী গুজৰাটৰ কংগ্ৰেছ নেতা ৰোহন গুপ্তাই পিতৃৰ অসুস্থতাৰ বাবে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে কংগ্ৰেছে ইতিমধ্যে প্ৰকাশ কৰা প্ৰাৰ্থীৰ তালিকাত নাম প্ৰকাশ পাইছিল ৰোহন গুপ্তাৰ তালিকাত আহমেদাবাদ পূব সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থিত্ব দিয়া হৈছিল ৰোহন গুপ্তাক মঙলবাৰে কংগ্ৰেছৰ পৰা পদত্যাগ কৰে দ্বিজেন শৰ্মাই কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদৰ পৰা পদত্যাগ বিজেপিৰ যোগদানৰ সম্ভাৱনা কংগ্ৰেছ নেতাগৰাকীৰ অৱশ্যে এতিয়াও থিৰাং হোৱা নাই বিজেপিৰ যোগদানৰ দিন বৰপেটা লোকসভা আসনখন ইণ্ডিয়া মহাজোঁটৰ অংশীদাৰ চি পি আই এম নেতা মনোৰঞ্জন তালুকদাৰক এৰি দিয়াক লৈ চলি থকা বিতৰ্ক সন্দৰ্ভত নলবাৰীত প্ৰতিক্ৰিয়া বৰপেটাৰ কংগ্ৰেছ প্ৰক্ষেপিত প্ৰাৰ্থী দীপায়নৰ বৰপেটা আসনখন কোনে কাক এৰিব দিল্লীয়ে সিদ্ধান্ত ল'ব বুলি ক'লে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে নিৰ্বাচনত বিজেপিৰ মিত্ৰজোঁটক পূৰ্ণ সমৰ্থন অসম গৰীয়া পৰিষদৰ বিজেপিৰ মিত্ৰজোঁট চৰকাৰক ভোট দিবলৈ অসমৰ 40 লাখ খিলঞ্জীয়া মুছলমানক আহ্বান জনালে সংগঠনটোৱে চৰকাৰৰ পক্ষত সম্পূৰ্ণ সহযোগিতা আগবঢ়াই যাব বুলিও মন্তব্য কৰিলে সংগঠনটোৰ নেতৃত্বই নিৰ্বাচনী ৰণকৌশলৰ বাবে আমবাৰীত বিজেপিৰ অগপৰ বৈঠকত অংশগ্ৰহণ কৰে দুয়োটা দলৰ মুখপাত্ৰসকলে বৈঠকত উপস্থিত অগপৰ সভাপতি অতুল বৰা লোকসভা নিৰ্বাচনৰ 14টা সমষ্টিতে টাৰ্গেট মিত্ৰজোঁটৰ দুয়োটা দলে প্ৰস্তুত কৰে উমৈহতীয়া ৰণকৌশল নগাঁও লোকসভা সংসদীয় সমষ্টিৰ নিৰ্বাচনত নামিব কে জি এফ দল চমুকৈ খিলঞ্জীয়া গণ শক্তি সোমবাৰে গঠন কৰা এই দলটোৰ পৰা এইবাৰ নগাঁও লোকসভা সংসদীয় সমষ্টিত যুঁজ দিব নিখিল ডেকা ৰজা নামৰ পাৰ্টীগৰাকীয়ে বিটিআৰ প্ৰধান প্ৰমোদ বড়োৰ তামোলপুৰস্থিত বাসগৃহত বিজেপি ইউ পি পি এলৰ উদ্ধতাৰ বৈঠক এই বৈঠকত উপস্থিত থাকে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা মঙলবাৰে সাংসদ দিলীপ শইকীয়া বিটিআৰ প্ৰধান প্ৰমোদ বড়ো উক্ত বৈঠকত দৰং ওদালগুৰি আৰু কোকৰাঝাৰ লোকসভা সমষ্টিত নিৰ্বাচনী সম্পৰ্কত ৰণনীতি প্ৰস্তুত কৰা হয় 5 নং গুৱাহাটী লোকসভা সমষ্টিৰ ভাৰতীয় জনতা পাৰ্টী প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে চলাইছে প্ৰচাৰ অভিযান মহানগৰীৰ লালমাটি দুৰ্গা মন্দিৰত প্ৰচাৰ চলাই বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে এই প্ৰচাৰ অভিযানত সংগ দিয়ে স্থানীয় পাৰিষদ অঞ্জনা বৰায় কলিয়াবৰত অসম গণ পৰিষদৰ আৰু বিজেপিৰ যৌথ নিৰ্বাচনী সভাত কংগ্ৰেছৰ কটাক্ষ কামাখ্যা প্ৰসাদ দাসাৰ সমষ্টিভেদে ৰাজ্যত সমস্যাও বিভিন্ন বিধায়কে পূৰাব নোৱাৰা সমস্যাখিনি সাংসদে পূৰা কৰিব বুলি প্ৰতিশ্ৰুতি কাজিৰঙা সমষ্টিৰ বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসা অগপ বিজেপিৰ যৌথ সভাত বিজেপিয়ে জাত পাতৰ ৰাজনীতিৰ সলনি ৰাইজৰ মংগলৰ বাবে কাম কৰে বুলি ক'লে কামাখ্যা প্ৰসাদ দাসাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত দেশত সূচনা হোৱা নৱজাগৰণৰ অংশ ল'বলৈ ৰাজ্যবাসী সাজু হোৱাৰ আহ্বান বিজেপি প্ৰাৰ্থীগৰাকীয়ে তিনি সমষ্টিৰ বাহিৰে বিজেপিৰ বিৰোধী পাৰ্টীক সহায় কৰিব এ আই ডি এফে এই মন্তব্য এ আই ডি এফৰ বিধায়ক ডঃ ৰফিকুল ইছলামৰ বৰপেটাত কংগ্ৰেছে প্ৰাৰ্থীৰ টিকট উঠাই ল'ব লাগে বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে এ আই ডি এফৰ বিধায়কগৰাকীয়ে
মাজুলীত কংগ্রেস পার্টি গৌরব গগৈ চলাইছে নির্বাচনী প্রচার মঙ্গলবারে নিমাতীঘাটৰ পৰা যাত্ৰীবাহী ফেৰীৰে কমলাবাৰী ঘাটত উপস্থিত হোৱা কংগ্রেছৰ পার্টিগৰাকীক উষ্ম আদৰণি জনাই দলীয় কৰ্মকৰ্তাসকলে নির্বাচনী প্রচার অব্যাহত রাখিছে ডিব্ৰুগড়ৰ বিৰোধী ঐক্য মঞ্চৰ পার্টি তথা অসম জাতীয় পৰিষদৰ পার্টি লুৰিণজ্যোতি গগৈ ডিব্ৰুগড় ৰাজীৱ ভৱনত উপস্থিত হৈ কংগ্রেছ নেতাকর্মীৰ সহায় সহযোগিতাৰ আহ্বান জনালে লুৰিণজ্যোতি গগৈ ছয়নং ডিফু লোকসভা সমষ্টিৰ বাবে পাৰ্বত্যভূমিৰ আঞ্চলিক দল এএছডিচি পাৰ্টীৰ নাম ঘোষণা দলটোৰ সাধাৰণ সম্পাদক তথা কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদৰ প্ৰাক্তন মুখ্য কাৰ্যকৰী সদস্য যৎসং বেগ দলটোৱে প্ৰদান কৰিছে দলীয় পাৰ্থিত্ব বিগত পাঁচটা বছৰত গোৱালপাৰাত কিমান হল উন্নয়ন অভিযোগ অনুসৰি সাংসদ বদৰুদ্দিন আজমলে গোৱালপাৰা পূব সমষ্টিত একো কাম কৰা নাই বদৰুদ্দিন আজমলক লৈ সন্তুষ্ট নহয় সাধাৰণ ভোটাৰ ৰাইজ নিৰ্বাচনৰ সময়তে সাংসদগৰাকীয়ে ভোট বিচাৰি আহে কিন্তু উন্নয়নৰ নামত ৰাইজক একো নিদিয়াৰ অভিযোগ গহপুৰত শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ পাৰ্টী প্ৰেমলাল গঞ্জুৰ দাবী এইবাৰৰ নিৰ্বাচনত 2 লাখ ভোটত পৰাস্ত হ'ব বিজেপিৰ পাৰ্টী ৰঞ্জিত দত্ত নিৰ্বাচনী প্ৰচাৰৰ মাজতে কংগ্ৰেছ পাৰ্টীগৰাকীয়ে ক'লে বিজেপিৰ প্ৰতি ক্ষোভ আছে ৰাইজৰ আৰু সেয়াই পৰিৱৰ্তন বিচাৰিছে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ ঘৰে ঘৰে উন্নয়নৰ বাৰ্তা লৈ ভোট ভিক্ষা খুজিছে বিটিআৰৰ কাৰ্যবাহী সদস্য দিগন্ত বৰুৱাই দৰং ওদালগুৰিৰ বিভিন্ন স্থানৰ লগতে টংলা চহৰৰ বিভিন্ন স্থানত ভোট ভিক্ষা কৰিছে বিজেপিৰ একাংশ নেতাকৰ্মীয়ে বিজেপিয়ে এজন দুৰ্নীতিগ্ৰস্ত লোকক প্ৰাৰ্থিত্ব দিয়াৰ অভিযোগ কংগ্ৰেছৰ জিলা সম্পাদক দাদুল বৰপটকী লগতে ৰঙাপাৰাৰ এখন সভাত উপস্থিত থাকি বিজেপিৰ দুৰ্নীতি আৰু সাম্প্ৰদায়িকতাৰ বিৰুদ্ধে মন্তব্য কৰে কংগ্ৰেছৰ জিলা সম্পাদকগৰাকীয়ে সোমবাৰে হাফলঙত উপস্থিত হোৱা অনুসূচিত জনজাতি সংৰক্ষিত 6 নম্বৰ ডিফু কেন্দ্ৰৰ কংগ্ৰেছৰ প্ৰাৰ্থী জয়ৰাম ইংলাই টিকট পোৱাৰ পাছত এয়া আছিল জয়ৰাম ইংলাইৰ প্ৰথম ডিমাহাছৰ ভ্ৰমণ হাফলঙত উপস্থিত হৈ তেওঁ জিলা কংগ্ৰেছ কৰ্মকৰ্তাসকলৰ সৈতে সাক্ষাৎ কৰে লোকসভা নিৰ্বাচনক লৈ মন্ত্ৰী বিমল বৰাৰ তৎপৰতা মৰাণৰ প্ৰান্তে প্ৰান্তে দোকানে দোকানে গৈ দলীয় কৰ্মীৰ সৈতে নিৰ্বাচনী প্ৰচাৰ চলালে মন্ত্ৰী বিমল বৰাই সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত তিনিখন সমষ্টিৰ অন্তৰ্ভুক্ত হোৱা অঞ্চলসমূহলৈ গৈ ৰাইজৰ সৈতে মত বিনিময় কৰে মন্ত্ৰীগৰাকীয়ে মূৰ্খৰ স্বৰ্গত বাস কৰে দিলীপ শইকীয়া বিজেপিৰ সাংসদ দিলীপ শইকীয়াই কংগ্ৰেছ ফেক্টৰ নহয় বুলি কৰা মন্তব্যৰ প্ৰত্যুত্তৰ কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশী দৰং ওদালগুৰি লোকসভা সমষ্টিত বিপিএফে সমীকৰণ সলনি কৰিব নোৱাৰে বুলি কয় মাধৱ ৰাজবংশীয়ে ৰঙাপাৰাত শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ দলীয় কৰ্মীসকলে জনালে উষ্ম আদৰণি বিৰোধী বিজেপি দলক প্ৰত্যাহ্বান জনাই কংগ্ৰেছৰ কাৰ্যকৰ্তাসকলে এক বিশাল ৰেলীৰে দলৰ মনোনীত প্ৰাৰ্থীগৰাকীক নামনি গাঁৱৰ সীতাৰাম মন্দিৰ প্ৰেক্ষাগৃহলৈ আদৰণি আনে বিজেপি ধনৰ বলত বলিয়ান কিন্তু কংগ্ৰেছ ভোটাৰৰ শক্তিৰে শক্তিশালী শোণিতপুৰত নিৰ্বাচনী প্ৰচাৰ চলাই কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ দাবী এইবাৰ ৰাইজে পৰিৱৰ্তন বিচাৰিব বন্দৰ প্ৰভাৱত মূল্যবৃদ্ধিকে কংগ্ৰেছে নিৰ্বাচনী ইছ্যু কৰিব বুলি মন্তব্য গঞ্জুৰ শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত গহপুৰতো নিৰ্বাচনী প্ৰচাৰ তুংগত বিজেপি কংগ্ৰেছ আৰু আম আদমী পাৰ্টীৰ প্ৰাৰ্থীসকলে সমস্যা জৰ্জৰ অঞ্চলসমূহত পুনৰ উন্নয়নৰ প্ৰতিশ্ৰুতি দি ভোটাৰসকলৰ মাজত চলাইছে প্ৰচাৰ মৰিগাঁও নিৰ্বাচন জিলাত আৰ্হি আচৰণ বিধি বলবৎ ফৌজদাৰী কাৰ্যবিধিৰ 44 ধাৰাৰ অধীনত কেতবোৰ নিষেধাজ্ঞা জাৰি অনুজ্ঞাপত্ৰ থকা ব্যক্তিসকলে অস্ত্ৰ ৰখাত প্ৰশাসনৰ নিষেধাজ্ঞা নিৰাপত্তাৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ বাহিৰে অন্য ব্যক্তিয়ে ৰাখিব নোৱাৰিব অস্ত্ৰ শস্ত্ৰ লখৰাস্থিত কেন্দ্ৰীয় কাৰাগাৰতে জেৰা নিলম্বিত এ চি এ সুকন্যা বৰা চি এম ভিজিলেন্সৰ তদন্তকাৰী দলে জেৰা চলাইছে সুকন্যা বৰাক এম পি ফাণ্ড কেলেংকাৰী সন্দৰ্ভত জেৰা নিলম্বিত এ চি এছ বিষয়াগৰাকীৰ সমগ্ৰ কেলেংকাৰী সন্দৰ্ভত মুখ খুলিছে সুকন্যা বৰাই নিলম্বিত এ চি এ সুকন্যা বৰাই জেৰাত এম পি ফাণ্ড কেলেংকাৰীত জড়িত থকাৰ 3 এ চি এছ বিষয়াৰ নাম লৈছে শৰ্মিষ্ঠা শৰ্মা মুনীন্দ্ৰ বৰা হেমন্ত কুমাৰ দত্ত অতি সোনকালে জেৰাৰ সন্মুখীন হ'ব 3 এ চি এছ বিষয়া ইতিমধ্যে এই কেলেংকাৰীত নাম সাঙুৰ খোৱা 3 নিলম্বন কৰা হৈছে শিৱসাগৰৰ সন্দেহজনক সামগ্ৰী উদ্ধাৰ এটা জাৰত বিস্ফোৰক সামগ্ৰী থকাৰ সন্দেহ ডিমৰ নিতাই পুখুৰীত পাৰলগুৰিত উদ্ধাৰ হৈছে জাৰটো মাটি খান্দি থাকোঁতে ওলাল জাৰটো ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে নগদ সম্পত্তিৰ বাবে ভাতৃক গাড়ীৰে খুন্দিয়া হত্যাৰ চেষ্টা ককায়েকৰ ককায়েক দীপক দাসৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছে শিশিৰ দাস মটৰচাইকেলেৰে ঘৰলৈ গৈ থাকোঁতে শিশিৰ দাসক পিছফালৰ পৰা গাড়ীৰে খুন্দিয়াই হত্যাৰ চেষ্টা কৰে জ্যেষ্ঠ ভাতৃ দীপক দাসে সোমবাৰে নিশা নগাঁৱৰ বেংগলীপট্টিত দুৰ্ঘটনা সংঘটিত কৰি নগাঁও সদৰ থানাত দীপক দাসে কৰে আত্মসমৰ্পণ সম্পত্তি লোভৰ বাবে জ্যেষ্ঠ ভাতৃয়ে কনিষ্ঠ ভাতৃক হত্যা কৰিব বিচৰা ঘটনাটোক লৈ নগাঁৱত তীব্ৰ চঞ্চলৰ সৃষ্টি হৈছে মিজোৰামত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ মিজোৰাম আৰক্ষী আৰু আছাম ৰাইফলছৰ অভিযানত 2 কেজিৰো অধিক নিষিদ্ধ হেৰইনসহ 2 লোকক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত 2ৰে পৰা জব্দ হৈছে ডিটনেটৰ আৰু জেলেটিন উদ্ধাৰ হোৱা হেৰইনখিনিৰ মূল্য হৈছে 70,79,000 টকা মহানগৰীৰ সমীপৰ ক্ষেত্ৰত গৰুপতি বাহন জব্দ বাহনখনৰ পৰা জব্দ হৈছে 10টা গৰু মহিন্দ্ৰ পিকআপ বাহনত অবৈধভাৱে কঢ়িয়াই আনিছিল গৰুকেইটা তেজপুৰৰ পৰা বাংলাদেশলৈ নিয়াৰ পৰিকল্পনা কৰিছিল আটক বাহনখনৰ চালক ছাইদুল ইছলাম লোকসভা নিৰ্বাচনৰ বাবে ৰাজপথত আৰক্ষীয়ে চলাইছে নাকা চেকিং নিশা মানকাছৰ আৰক্ষীয়ে মানকাছৰ কালুঘাট বজাৰত তালাচী চলাই জব্দ কৰিছে 2,44,000 টকা মানকাছৰ কুবেৰ গাঁৱৰ মৈদুল ইছলাম নামৰ যুৱক এজনৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে টকাখিনি
আনহাতে দক্ষিণ হালমৰা আৰক্ষী তালাচীত জব্দ হৈছে 782,500 টকা গোৱালপাৰা লক্ষীপুৰ থানা এলেকাৰ হিমলাবাৰী গাঁৱৰ সুলেমান আলী নামৰ যুৱক এজনৰ পৰা আৰক্ষী জব্দ কৰিছে টকাখিনি খাৰুৱা বান্ধা আৰক্ষী প্ৰায় 500,000 টকা জব্দ কৰে চিকিৎসকৰ ওচৰত গৈ সন্ধানী ৰঙিয়াৰ বৰকুৰিহাৰ মাতৃপুত্ৰ বিগত 41 দিনে কোনো সন্ধান নাই মৰমী বেগম নামৰ মহিলাগৰাকীৰ আৰু তেওঁৰ কণমানী পুত্ৰ 8 ফেব্ৰুৱাৰীত মহিলাগৰাকীয়ে সন্তানটিক লৈ চিকিৎসকৰ ওচৰলৈ যাম বুলি ঘৰৰ পৰা ওলাই আহিছিল তাৰ পিছৰে পৰা পৰিয়ালৰ লোকে কোনো সন্ধান পোৱা নাই মাতৃপুত্ৰ আত্মসহায়ক গোটৰ 68,000 টকালৈ পলায়ন কৰিলে এগৰাকী মহিলাই কলিয়াবৰত সংঘটিত হৈছে এই ঘটনা পপি বৰা নামৰ মহিলাগৰাকী পলায়নৰ পিছতে চৰ্চা চলিছে লাভ জিহাদৰ ৰূপহীহঁতৰ চফিকুল ইছলাম নামৰ লোকজনলৈ পলাই যোৱাৰ দাবী উত্থাপন কৰিছে আত্মসহায়ক গোটৰ সদস্যসকলে কলিয়াবৰৰ লেংটেং ৰেখা পাহাৰত থকা ৰূপজ্যোতি আত্মসহায়ক গোটৰ সম্পাদিকা আছিল পপি বৰা আত্মসহায়ক গোটৰ ধন সংগ্ৰহ কৰি পপি বৰাই বেংকত জমা দিবলৈ বুলি যোৱাৰ পিছতে সন্ধানহীন হয় পপি বৰা পলায়ন কৰাৰ পিছতে পপি বৰাই ধৰ্ম সলনি কৰাৰ অভিযোগ উত্থাপন কৰিছে একাংশ লোকে করিমগঞ্জের মদনপুরের বাংলাদেশী চোরে চুরি করে নিলে চারিটাকৈ গরু পোয়া গরু চুরি হওয়ার কথা গম পাওয়া মাত্রকে খোঁজর চিনে চিনে গৈ কিমান্তর কাঁইটিয়া তারর বেড় কাটি থাকা দেখি ভুক্তভোগী তথা স্থানীয় লোকে গম পালে বাংলাদেশী চোরে গরু চুরি করার কথা লগেলগে ভুক্তভোগীয়ে গোচর দিলে বিএসএফক কিন্তু বিএসএফে গরু চুর ধরা কিংবা চুরি গরু বিচার চেষ্টা করার বিপরীতে ধমক দি খেদি পঠিয়ালে অভিযোগকারী এই কাণ্ডের পাছত বিএসএফের বিরুদ্ধে ক্ষোভত জাঙুর খাই উঠিছে করিমগঞ্জের মধুপুর প্রতিজন বাসিন্দা আনকি গরু চুরি কাণ্ডত বাংলাদেশী চুরর সহ একাংশ বিএসএফের লোকও জড়িত থাকার সন্দেহ স্থানীয় রাইজন নিজ অধ্যয়নরত বিদ্যালয়তে চুরিকাণ্ড সংঘটিত করে রাইজর ওষুধ পড়ল তিন নাবালক ছাত্র হাজুর গড়পুত বাপুজি হাইস্কুলত 10 দিনের ভিতর দুটাকৈ চুরিকাণ্ড সংঘটিত করেছিল তিন ছাত্র ইনভার্টারের ব্যাটারি স্পিকার মাইক্রোফোনের লগতে খেলার বিভিন্ন সামগ্রী চুরি করেছিল ছাত্র কেজনে চিলনী চোরর সন্ত্রাস অমর অংহাং নামৰ লোকজনের পৰা লুটিলে 1,00,000 টাকা গা খুজা দ্রব্য ছটিয়াই লুটিলে ধনৰ মোনা ডিফু ডাকঘরের সন্মুখত সংঘটিত হয়েছে এই ঘটনা ডিফু এস বি আইর পত্নীর সুত্রে উলিয়াই আনিছিল টাকাখিনি গুৱাহাটী মহানগরীর রাজগড় চুরিকাণ্ডর ঘটনা অবসরপ্রাপ্ত অভিযন্তার ঘর চুরির প্রচেষ্টা সিসিটিভি বন্দী ঘর চুরর প্রবেশের দৃশ্য মুখত কাপড় বান্ধি আছে চুরর দলটি ইতিমধ্যে জি এম বি এর অবসরপ্রাপ্ত অভিযন্তা হিতেশ শর্মা মেধিয়ে চানমারী থানাত গোচর রুজু করেছে গোলাঘাটত মহাপ্রবঞ্চক গ্রেপ্তার গড়মূর থানাত রুজু হওয়া গোচর আধারত গোলাঘাট আরক্ষীর সহযোগত মাজুলী আরক্ষী গ্রেপ্তার করেছে অভিজিৎ বরা গোলাঘাটের পাঁচতালিত ঘর অভিজিৎ বরার পূর্বে প্রবঞ্চনার একাধিক লোকের বিরুদ্ধে ধন লুটার অভিযোগ আছে অভিজিৎ বরার বিরুদ্ধে লংকাত লামডিং বনাঞ্চলৰ যানজুট বন বিভাগৰ অভিযান বন বিভাগৰ এই অভিযানত তিনি কাঠ মাফিয়া তথা চোৰাং চিকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে ধৃতকেইটাৰ পৰা জব্দ কৰা হৈছে এটা হস্তনিৰ্মিত বন্দুক গছ কটা মেচিন আৰু চৰাই মতাৰ যন্ত্ৰ মহানগৰীৰ ফটাকী লাম্বাৰী জ্যোতিকুছিৰ ঢপলীয়াত নকল সোণৰ বিৰুদ্ধে আৰক্ষীয়ে চলালে অভিযান এই অভিযানত বীৰেন্দ্ৰ কুমাৰ সিং নামৰ লোকজনৰ পৰা এখন নকল সোণৰ নাওসহ নগদ 50,00,000 টকা জব্দ কৰে আৰক্ষীয়ে গোৱালপাৰা জিলাৰ ধুপধৰা মিহিয়াৰমাৰীত নিশা ভয়াৱহ পথ দুৰ্ঘটনা দ্ৰুতবেগী ট্ৰাকে মহতিয়াই নিলে দুই মটৰচাইকেল আৰোহী তিতাতে নিহত এজন বাইক আৰোহী আন এজনৰ অৱস্থা সংকটজনক নিহত যুৱকজন সুজিত দাস আৰু গুৰুতৰভাৱে আহত যুৱকজন বিজয় দাস বুলি চিনাক্ত হাজোৰ বেজপাৰা চকত সমীপৰ ভয়ংকৰ পথ দুৰ্ঘটনা ডি আই বাহনৰ সৈতে স্কুটি মুখামুখি সংঘৰ্ষ এই দুৰ্ঘটনাত পৰশমণি মালাকাৰ নামৰ এজন যুৱকৰ মৃত্যু হোৱাৰ লগতে সংকটজনক অৱস্থাত মনোজ মালাকাৰ নামৰ এজন যুৱকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে মৰাণৰ টেঙা দলঙত ভয়ংকৰ পথ দুৰ্ঘটনা চুইফ্ট বাহনে মহতিয়াই নিলে স্কুটি আৰোহী এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত স্কুটি আৰোহী ইনামুল হুছেইন সংকটজনক অৱস্থাত মৰাণ মেডিকেল চেণ্টাৰলৈ প্ৰেৰণ কৰা হৈছে ইনামুলক খটখটিৰ পৰা মৰাণ অভিমুখী আছিল স্কুটিখন লাখোৱালত ৰেলে মহতিয়াই নিলে এজন অচিনাক্ত যুৱকক এতিয়ালৈকে চিনাক্ত হোৱা নাই মৃত যুৱকজনৰ পৰিচয় এখন স্কুটিতে সেই যুৱকজনে কি কাৰণত ৰেললাইনত ৰৈ আছিল তাক লৈ ঘটনাস্থলীত লাখোৱাল আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে অসম অৰুণাচল সীমান্তৱৰ্তী মাজবাটৰ ডিমাচাঙত জব্দ 135 কেজি গাঁজা সৰবৰাহকাৰী দলটোৱে উক্ত অঞ্চলত আৰক্ষী প্ৰৱেশ কৰাৰ উমান পায় ভাং এৰি নিশাৰ অন্ধকাৰৰ সুযোগ লৈ ঘন অৰণ্যৰ মাজত পলাই যায় ঘটনা সন্দৰ্ভত মাজবাট আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে মাজবাট আৰক্ষী অভিযানৰ বৃহৎ পৰিমাণৰ বিলাতী সুৰা জব্দ হৈছে সোমবাৰে মাজবাট অঞ্চলৰ বিভিন্ন গাঁও চাহ বাগিচা মাজবাট টাউনৰ আশে পাশে বিলাতী সুৰা বিচাৰি আৰক্ষী অভিযান চলাই উক্ত অভিযানত বহু পৰিমাণৰ বিলাতী সুৰা জব্দ কৰে আৰক্ষীয়ে গুৱাহাটী ডাউন টাউনৰ সমীপৰ হৰিমন্দিৰ পথত অগ্নিকাণ্ড পিয়াসী ৰেষ্টুৰেণ্টত সংঘটিত হৈছে অগ্নিকাণ্ডৰ ঘটনা অগ্নিকাণ্ডত যা যায় ৰেষ্টুৰেণ্টখনৰ 5,00,000 টকাৰ আচবাব ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ জুই নিয়ন্ত্ৰণ কৰে মহানগৰীৰ কটাবাৰীত 2 নং মছজিদ গলিত ভয়ংকৰ অগ্নিকাণ্ড তোলাৰ গুদামৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত 5খন অগ্নি নিৰ্বাপকৰ বাহনৰ জুই নিৰ্বাপন 2-3টা চিলিণ্ডাৰ বিস্ফোৰণ হোৱাত ভয়ংকৰ ৰূপ ল'লে জুই দবকা সংৰক্ষিত বনাঞ্চলত বজ্ৰ জীৱিত বনাঞ্চলখনৰ কেইবাটাও স্থানত অগ্নি সংযোগ কৰা জুয়ে আগুৰি ধৰে বনাঞ্চলখনৰ বিস্তীৰ্ণ এলেকা বন বিভাগে জুই নুমুৱাবলৈ অহৰহ চেষ্টা চলাই আছে যদিও সফল হ'ব পৰা নাই ধুবুৰী নিউ ঘাটত ভয়ংকৰ অগ্নিকাণ্ড সম্পূৰ্ণৰূপে ভস্মীভূত দুটাকৈ বাসগৃহ জুইত যা যায় 5,00,000 টকাৰ সা সামগ্ৰী ভস্মীভূত মন্নাফ দেৱানী আৰু সদাগৰ নামৰ দুজন লোকৰ বাসগৃহ অগ্নি নিৰ্বাপকৰ তত্বৰতাত জুই নিৰ্বাপন নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে শিৱসাগৰত অব্যাহত আছে প্ৰতিবাদ মঙলবাৰে টাই আহোম যুৱ পৰিষদে বিতৰ্কিত বিধেয়কৰ বিৰুদ্ধে শিৱসাগৰ দৰিকাপাৰত 37নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ
বিতর্কিত বিধেয়ক বাতিলের দাবি শোণিতপুর নাগরিক সমাজের উত্তাল প্রতিবাদ মঙ্গলবার তেজপুর পোর্ট চারিআলিত গণ অবস্থান ধর্মঘট পালন শোণিতপুর নাগরিক সমাজের এই প্রতিবাদী কার্যসূচীত শোণিতপুর জেলা কংগ্রেসের সভাপতি দাতুল বরকতকীর আন রাজনৈতিক দলের সদস্য অংশগ্রহণ করে সামগ্রী আমলাতে চা শ্রমিকের প্রতিবাদ বাগিচাখনের শ্রমিক তথা কর্মচারী সকলে বিগত চারি সপ্তাহে মজুরি নোপা কেন্দ্র করে সাব্যস্ত করে উত্তাল প্রতিবাদ লোকসভা নির্বাচনের প্রচার অভিযান চলাবলে অহা নেতা মন্ত্রী প্রার্থীক চা বাগিচা এলাকাত প্রবেশ নিষিদ্ধ করার সিদ্ধান্ত রহা সংঘত শিশু উন্নয়ন প্রকল্প বিষয়ার কার্যালয় সম্মুখত অঙ্গনবাদী কর্মী সহায়িকার উত্তাল প্রতিবাদ বেতন বৃদ্ধির দাবিত অর্ধ শতাধিক অঙ্গনবাদী কর্মী সহায়িকার প্রতিবাদ সাব্যস্ত করে 26 মার্চত সাহিত্য সভায় সাহিত্য দিবস হিসাবে পালন করব কামরূপ জেলা সাহিত্য সভার উদ্যোগত আর বরমবয় শাখা সাহিত্য সভার সহযোগত সাহিত্যরথী লক্ষ্মীনাথ বেজবরুয়াদেবর স্মৃতি বিজড়িত দিনটি সাহিত্য দিবস হিসাবে পালন করব বলে সংবাদমেল যোগে জানায় সাহিত্য সভার বিষয়ববীয়ায় অরুণোদয় আঁচনি বিজ্ঞাপনত ফটো প্রকাশ পাওয়া বকোর বাজানের জুনু বড়োয়ে তিনবারকৈ আবেদন করেও কিন্তু আজিলেক অরুণোদয় আঁচনির ধন লাভ নকরিলে এই আঁচনির ধন লাভ নকরা জুনু বড়ো ফটো কিদরে সরকারি বিজ্ঞাপনত প্রকাশ পালে তাক লহে এটা হতবাক হয়ে পড়েছে জুনু বড়ো আর তেওঁ স্বামী অভয় বড়ো কলিয়াবৰ মিছামুখ পাম আর সামগ্রীর সমষ্টি শিয়ালঘাটি সংযোগী বাঁহর দলংখনে উদঙাইছে উন্নয়নের প্রকৃত ছবি বছর বছর ধরে বাঁহর দলংখনের বাবে জমর যন্ত্রণা ভুগিবলগীয়া হয়েছে সকলকে স্থানীয় লোককে গাঁঠির ধন ভাঙি কেবাবারও দলংখন নির্মাণ করেছে যদিও দুইটা সমষ্টির জনপ্রতিনিধি আজি ভূপতি চকু মেল নোহার অভিযোগ এটুপি বিশুদ্ধ খোৱাপানীর বাবে হাহাকার করেছে কলিয়াবৰ হাতীগাঁও চাহ বাগিচার 17 নং লাইনের বাসিন্দায় অঞ্চলের কেবাটাও লাইনের লোকে বর্তমানেও লাভ করা নাই জল জীবন মিশনের বিশুদ্ধ খোৱাপানী কুয়ার পানী সেবন করবলগীয়া হয়েছে অঞ্চলবাসীয়ে পূজা সর্বোত্তম বিদ্যালয় সিনিয়র সেকেন্ডারি স্কুলের ভূমি পূজন অনুষ্ঠান এই অনুষ্ঠানত উপস্থিত থাকে কেন্দ্রীয় শিক্ষা আর বৈদেশিক পরিক্রমার রাজ্যিক মন্ত্রী রাজকুমার রঞ্জন সিং বিদ্যালয়খনের আধারশিলা স্থাপন করে এটুকুরা মাটিক লৈ সমূহ সময়ত রঙিয়া পৌরসভা আর একটা পরিয়াল রঙিয়া নগর 5 নং ওয়ার্ডের এটুকুরা মাটি রঙিয়া পৌরসভায় ব্যবসায়িক প্রতিষ্ঠানের বাবে অট্টালিকা নির্মাণ করেছে কিন্তু সেই একই মাটিখিনি সরস্বতী দেবী নামের মহিলাগুলি নিজের বলে দাবি করেছে মহানগরী আমসিং জোরাবাতত বন্যহস্তীর মুক্ত বিচরণ বিগত এসপ্তাহ ধরে বন্যহস্তীয় উপদ্রব চলাই আছে অঞ্চলটি কেবাখনো ব্যবসায়ী প্রতিষ্ঠান লণ্ডভণ্ড করেছে বন্যহস্তীর জাকে পতাকা ফুটাই কাগজ জ্বলাই হাতী খেদার চেষ্টা চলায় অঞ্চলবাসী শিমলুগড়ত খাদ্যর সন্ধানত জনাঞ্চললৈ ওলাই অহা হাতীর জাকটো বিচরণ করে আছে চাহ বাগিচার মাজত একাংশ লোকে হাতীর জাকটো শিল মাটি দলিয়াই জোকাই হিংস্র করে তোলার অভিযোগ গোলাঘাট জেলা বন বিভাগে বহুকেইজন যুবকক এনে কার্যর আটক করেছে যদিও একাংশই এতিয়াও লওয়া নাই শিক্ষা বিশ্ব শান্তি আর রাইজর মঙ্গল কামনায় পদব্রজে কেদারনাথলে যাত্রা করেছে গহপুরের চন্দন দাস নামের যুবকজন 10 মার্চত গহপুরের যাত্রা আরম্ভ করা যুবকজনে 9 দিনের দিনাখন রঙিয়াত উপস্থিত হন এই যাত্রা যুবকজনে প্রায় 2,300 কিলোমিটার অতিক্রম করব মহিপুর জেলার ভারত ভুটান সীমান্ত কাউলিত শিশু শিক্ষার ক্ষেত্রে নতুন সংযোজন শিক্ষার ক্ষেত্রে পিছপরা অঞ্চলটির শিশুসকলের শুভারম্ভ করা হল শৈশব দ্য নেক্সট জেন স্মার্ট নামের স্কুলখন উক্ত শিক্ষানুষ্ঠানত আনুষ্ঠানিকভাবে শুভারম্ভ করে মুখ্য সঞ্চালিকা পল্লবী বড়ুয়ায় শিলচরের এনআইটি টিবির সংক্রমণ ভয়াবহ রূপত দেখলে পাওয়া গেছে টিবিত একেলগে আক্রান্ত হয়েছে এনআইটির 11 গৰাকী শিক্ষার্থী রোগ ধরা পড়ার পিছত চিন্তিত হয়ে পড়েছে এনআইটি কর্তৃপক্ষ এনআইটি কর্তৃপক্ষ জারি করেছে এসওপি সকলকে মাস্ক পরিধানের নির্দেশ দিছে এনআইটি কর্তৃপক্ষ মহানগরীর ধারাপুরত শিল্পী কল্যাণী ঠাকুরিয়ার নেতৃত্বত বিহু নৃত্যর বিনামূলীয় কর্মশালা অনুষ্ঠিত হয় ধারাপুর দুর্গা মন্দির প্রাঙ্গণত অনুষ্ঠিত এই কর্মশালা 300 শতাধিক শিক্ষার্থী অংশগ্রহণ করে জম্মু কাশ্মীর জজিলা পাসত প্রচণ্ড তুষারপাত দাঁত বরফে ঢাকি ধরা জজিলা পাসত তুষার নিষ্কাশনের বিভাগীয় কর্তৃপক্ষ চলাইছে বরফ নিষ্কাশনের অভিযান ফেব্রুয়ারি মাহর পর বন্ধ হয়ে আছে জজিলা পাস অঞ্চলটি উত্তর প্রদেশের মথুরা জেলার বরসানাত পি হোলির আনন্দ উৎসব পালন বরসানাস্থিত শ্রী রাধা রানী মন্দিরত আয়োজন করা হয় লাড়ু হোলি উৎসব অগণন ভক্ত সমাগম ঘটে এই উৎসবত রঙিন হয়ে পড়িল রাধা রানী মন্দিরের সমগ্র পরিবেশ গুৱাহাটী ভারত বনাম আফগানিস্তান ফুটবলের টিকট বিক্রি আরম্ভ প্রথম দিনা সন্তোষজনক বিক্রি ফিফা বিশ্বকাপের যোগ্যতা নির্ণয়কারী খেলক লৈ রাইজর মাজত ব্যাপক উৎসাহ সুনীল ছেত্রী বাহিনী সমর্থন দিবলৈ সাজু পূর্বোত্তরের দর্শক 26 মার্চত গুৱাহাটীত ফিফা বিশ্বকাপের যোগ্যতা নির্ণয়কারী খেল ফিফা বিশ্বকাপের যোগ্যতা নির্ণয়কারী আর এশিয়া কাপের কোয়ালিফাইং ম্যাচত ভারত আর আফগানিস্তানের মাজত হাই ভোল্টেজ ফুটবল 23 মার্চত গুৱাহাটীত উপস্থিত হব ভারত আর আফগানিস্তানের ফুটবলার সকল রাজধানী নতুন দিল্লীত 19 আর 20 মার্চত সিএনএন News18 মার্কিন লিডারশিপ কনক্লেভ রাইজিং ভারত সামিট 2024 চতুর্থ সংস্করণ অনুষ্ঠিত হয়েছে যত ভারতের অসাধারণ পরিবর্তনশীল যাত্রা উদযাপন করা হব এই সম্মিলনে ভবিষ্যতের অপরিসীম সম্ভাবনাক স্বীকৃতি দিব 19 আর 20 মার্চত নতুন দিল্লীত সিএনএন News18 মার্কিন লিডারশিপ কনক্লেভ রাইজিং ভারত সামিট 2024 চতুর্থ সংস্করণ অনুষ্ঠিত হয়েছে আর এই অনুষ্ঠানত প্রধান বক্তাসকলের ভিতর উপস্থিত থাকিব নরওয়ের কূটনীতিক আর প্রাক্তন রাজনীতিবিদ এরিক সোলহেইম
2024 ডিসেম্বৰৰ ভিতৰত বজাৰলৈ আহিব মেড ইন ইণ্ডিয়া চিপ মঙলবাৰে CNN নিউজ 18ৰ ৰাইজিং ভাৰত সামিট 2024ত অংশগ্ৰহণ কৰি এই কথা জনালে কেন্দ্ৰীয় মন্ত্ৰী অশ্বিনী বৈষ্ণৱে কেন্দ্ৰীয় ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱে দেশবাসীক দিলে আন এক আহাৰ খবৰ মন্ত্ৰীগৰাকীয়ে CNN নিউজ 18ৰ অনুষ্ঠান ৰাইজিং ভাৰতত বুলেট ট্ৰেইন মুকলি কৰাৰ কথা প্ৰকাশ কৰিলে দেশত প্ৰথমখন বুলেট ট্ৰেইনৰ সেৱা কেতিয়া প্ৰাৰম্ভ হ'ব সেই কথা জনায় ৰেল মন্ত্ৰী অশ্বিনী বৈষ্ণৱে 2026 চনত ভাৰতত বুলেট ট্ৰেইন মুকলি কৰা হ'ব ৰাইজিং ভাৰতৰ কাৰ্যসূচীৰ অংশ লৈ কেন্দ্ৰীয় ৰেলমন্ত্ৰীগৰাকীয়ে কয় দুবছৰৰ পাছত বুলেট ট্ৰেইন দেশত বাস্তৱত পৰিণত হ'ব আৰু এই অনুষ্ঠানত ভাৰতীয় ৰেলৱেত আহিবলগীয়া পৰিৱৰ্তনৰ বিষয়েও ৰেলমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে মহাৰাষ্ট্ৰ তেলেংগানা সীমান্তত হোৱা এক সংঘৰ্ষত 4 নক্সাল সন্ত্ৰাসবাদী নিহত হৈছে মহাৰাষ্ট্ৰ আৰু তেলেংগানা সীমান্তত হোৱা এই সংঘৰ্ষস্থলীৰ পৰা উদ্ধাৰ কৰা হৈছে এটা AK-47 ৰাইফল এটা কাৰ্বাইন দুটা হস্তনিৰ্মিত পিষ্টল আৰু বহু সংখ্যক আপত্তিজনক নথি পত্ৰ মহাৰাষ্ট্ৰ তেলেংগানা সীমান্তৰ ৰেপানপল্লীৰ 5 কিলোমিটাৰ দক্ষিণ পূব দিশত সংঘটিত হয় এই সংঘৰ্ষ নক্সালবাদী এটা বৃহৎ দলে অৱস্থান লোৱা গম পাই আৰক্ষী আৰু CRPFে চলাইছিল অভিযান নক্সালৰ দলটোৱে কলা মাৰ্কা পাহাৰৰ ওপৰত অৱস্থান গ্ৰহণ কৰিছিল মঙলবাৰে তামিলনাডু আৰু কেৰালাত প্ৰধানমন্ত্ৰী মোদীয়ে বিশাল ৰোড শ্বত অংশগ্ৰহণ কৰাৰ লগতে ভাষণ প্ৰদান কৰে কেইবাখনো নিৰ্বাচনী সভাত কেৰালাৰ পাল্লাকাৰ লোকসভা সমষ্টিত প্ৰচাৰ অভিযান চলাই প্ৰধানমন্ত্ৰীগৰাকীয়ে বাওপন্থী অভেদ্য দুৰ্গস্বৰূপ কেৰালাত এইবাৰ বিশেষ গুৰুত্ব প্ৰদান কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে বিগত 3 মাহত 5 বাৰকৈ কেৰালা ভ্ৰমণ কৰিছে প্ৰধানমন্ত্ৰীয়ে ইফালে তামিলনাডুৰ ছালেম লোকসভা সমষ্টিত ৰোড শ্ব আৰু নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে প্ৰধানমন্ত্ৰীয়ে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নায়াব সিং ছাইনীয়ে পুৱাই পঞ্চকুলাৰ গুৰুদ্বাৰা শ্ৰী নাদা চাহাবত সেৱা জনাই চলালে নিৰ্বাচনী প্ৰচাৰ আম্বালাৰ বিজেপি পাৰ্টীৰ বান্তো কাটাৰিয়াৰ হৈ এক ৰেডিৰ যোগেদি নিৰ্বাচনী প্ৰচাৰ চলালে হাৰিয়ানাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে দক্ষিণ নাট্যৰ ছুপাৰষ্টাৰ মোহনলালক দেখিবলৈ পোৱা গ'ল তিৰুমালা তিৰুপতি মন্দিৰত মঙলবাৰে পুৱাই ছুপাৰষ্টাৰগৰাকীয়ে পৰিয়ালৰ মংগল কামনা কৰি নেদেখাজনৰ ওচৰত সেৱা লোৱা দেখিবলৈ পোৱা গ'ল ইজৰাইলৰ চিফা হস্পিটেলত নগদ ধন উদ্ধাৰ ইজৰাইল প্ৰতিৰক্ষা বাহিনীৰ দাবী চিফা হস্পিটেলৰ ভিতৰত বিদ্ৰোহী সংগঠন হামাছে আহতসকলৰ বাবে আগবঢ়াইছে এই ধন উল্লেখযোগ্য যে বিদ্ৰোহী সংগঠনটোৱে ইজৰাইলত কেইবাবাৰো আক্ৰমণ কৰাৰ অভিযোগ ধ্বংসস্তূপত পৰিণত গাজা চহৰখনত এতিয়া অৱৰ্ণনীয় পৰিস্থিতি দেখা দিছে সংবাদ মাধ্যমৰ কেমেৰাত বন্দী হোৱা এটি কণমানী শিশুৱে হাতত খেলনা সামগ্ৰী লৈ নিজৰ পিতৃ মাতৃক বিচাৰি ফুৰাৰ এক ভিডিঅ'ই আৱেগিক কৰি তুলিছে পেলেষ্টাইনৰ সাংবাদিকক গ্ৰেপ্তাৰ কৰিলে ইজৰাইলৰ সেনাবাহিনীয়ে গাজাস্থিত আলশিফা হস্পিটেলত হোৱা আক্ৰমণৰ সময়ত সাংবাদিকৰ দলটোৱে ঘটনাস্থলীত উপস্থিত হৈ ভিডিঅ' সংগ্ৰহ কৰাৰ বাবে গ্ৰেপ্তাৰ কৰে ইজৰাইলৰ সেনাবাহিনীয়ে ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ